এইটো হটকেছত ভাত ওলকবি মাছেৰে যে বনাইছিল সেইটো সবজিটো লৈ লৈছো ইয়াতে নেমু টেঙা ঝোল লৈছো আৰু এয়া বড়া বনাই আছো মই আজিও থেৰাপিত গৈছো একদিন কন্টিনিউ সোমবাৰৰ পৰা মই থেৰাপিত গৈ আছো আৰু আজিও গৈছিলো আজি মই 9টা চিটি আহি গ'ল 9:50 মানত গৈছিলো মই গৈ পেলাই 10:20ৰ পৰা যিটো থেৰাপি হয় তো সেই থেৰাপিটো আজি ল'লো 11টালৈকে 40 মিনিট ডেটো এইখিনি সময়ত নহয় আমাৰ মানে এইখিনি হেৰিত ৰাস্তাত নহয় বহুতেই হয় মানে কলেজৰ ল'ৰা ছোৱালীবোৰে আহে ইমান হাল্লা কৰি কৰি যায় ভাল নালাগে তো 10:20ত চৰি 11টাত মই আহি পালোঁ আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ আৰু এতিয়া মই ভাত বনাই আছোঁ আৰু এতিয়া টাইম হৈছে 12:35 আৰু ৰাজে মাছ আনি থৈ গৈছিলে সেয়ে মই ভাবিছোঁ মানে বনাই আছোঁ এয়া মাছেৰে এয়া ওলকবি আলু এনেকৈ মই ভাজি লৈ গৈ আছে আৰু এইফালে টেঙা দিম মৰমে নেমু টেঙা খাই নেমু টেঙাৰ জোল খাই খুব ভাল পায় সেই নেমু টেঙাটো জোল বনাম এই মাছৰ মূৰটোও আছে আৰু হেৰিও আছে তাৰপিছতে মাছ আনি ৰাখিছে মই ভাজি ৰাখিছোঁ মাছ আনিছিলে তো সেয়ে মই ওলকবিৰে বনাম আৰু মৰমৰ এটা প্ৰিয় বস্তু আছে বোলকচোন চাওঁ কি প্ৰিয় বস্তুটো মই ওলাই ৰাখিছোঁ এইখিনি ফ্ৰিজত আছিলে ওলাই ৰাখিছোঁ এইটো হেৰি হয় বকফুল বহুত ভাল পায় মৰমে আৰু ৰাজবংশী বাইদেউ আমাৰ বাইদেউ এজনী আছে সন্মুখত সেই বাইদেউজনী তাতে গৈ গৈ খুজি থাকিব আণ্টি বকফুল লাগে বকফুল লাগে সেইদিনাখন মই যেতিয়া বাইদেউ তাতে গৈছিলোঁ তো বাইদেউ মোক কৈ আছে তোৰ বোলে পুতেৰে মই ঠিকা লৈ ৰাখিছোঁ নেকি আহি আহি মোক খালি কৈ থাকিব আণ্টি বকফুল দিব বকফুল দিব সিহঁতৰে গছ আছে বকফুলৰ মৰমে বহুত ভাল পায় বকফুলৰ বৰা তো সেয়ে বকফুল ভাজিছোঁ ভাজিম আৰু ওলকবি মাছেৰে বনাম আৰু নেমু টেঙাৰ জোল বনাম ভাত হৈ গ'ল মোৰ এতিয়া গৰম পানী হ'ব দিছোঁ এইফালে গৰম পানীখিনি দি পেলাই মই মাছখিনি বহাই দিওঁ আমাৰ এইটো বেয়া হৈ গৈছিলে সেয়ে এইটো কি আঠা জানো লগাই দিছে ভিতৰত আৰু কিবা আঠা লগাই দিছে কিন্তু এইটো পিছত মানে টেপটো খুলি দিব দিছিলে মই এতিয়ালৈকে খোলা নাই মোলো থাক যদি আৰু কিবা ওলাই যায় পানী চানি লাগিলে সেইকাৰণে আৰু এজনেতো কৈয়ে দিছে মানে তাতে য'ত ভাল কৰিব নিয়ে কৈছে এইটো আৰু ঠিক নহয় বোলে মাত্ৰ এইডালে এই যিটো জইন আছে এই জইনটোৰ এইডাল ওলাই গৈছিলে এইটো আঠা দি ঠিক হয় তো মই সেয়ে মই আঠা দিব গৈছিলোঁ আঠা দিছে দি ওপৰত এইটো টেপটো লগাই দিছে আৰু যিমানকেইদিন চলিব পাৰোঁ চলিম আৰু তেনেকৈ তো সেয়ে মই এতিয়া মাছখিনি দি দিম পানী মই সৰহকৈ দিছোঁ কাৰণ ৰাতিও মানে ৰাতিৰ কাৰণে বনাই ৰাখিম দুবাৰ দুবাৰ আৰু নবনাওঁ তো সেয়ে মই এতিয়া অকণমান উতলি লওক বহুত ভোক লাগিছে জানেনে পেটটো পূৰা কৰকৰাই আছে তথাপিও খোৱাৰ কাৰণে সময় নাই সেয়ে ভাবিলোঁ হেৰি কৰোঁ এটা মিঠা বস্তু খাই দিওঁ যাতে মোৰ পেটটো ভৰি থাকে আৰু এয়া মই লাড়ু বনাইছিলোঁ আছে কেইটামান নাৰিকলৰ লাড়ু এটা লাড়ুকে খাই দিওঁ এইটো গুড়ৰ লাড়ু হয় মিঠাটো ইমান এটা এই নহয় খালেও সেইটোকে খাই দিওঁ সান্দহগুড়ি বনাই থোৱা আছে কিন্তু তথাপিও যে খাম
সময় নাই থেরাপিত যাওয়ার সময়ত মানে টিপট পিঠা বনাইছিল সেই টিপট পিঠা খাই গৈছিল আনদিনাখন আহি পেলাই খাও কিবা এটা আজি মানে সেইখিনিও সময় হওয়া নাই আমার মরমর টিউশন টাইমটো চেঞ্জ হয়ে গৈছে তো সেয়ে মই স্কুল ছুটি হওয়ার পিছতে তারমানে টিউশন করে বাজনীয়ে মানে টিউশন যে শিকায় তো স্কুল ছুটি হওয়ার পিছতে সি টিউশন করে চারিটারপরা দিছিলে এদিন গৈছিলে চারিটারপরা কিন্তু মানে চারিটারপরা গলে কি হয় ঘরত আহি পেলায় গা পা ধুই ভাত পানি খাওঁতে সাড়ে তিনটা বাজি যায় আর এইফালে আধা ঘন্টাতো শুবও নয় তো সেইটো কারণে তার অল্প কষ্ট হয় আর সরপরাই তার খোয়া অভ্যাস সরপরাই খোয়া অভ্যাস তো সেয়ে তার মানে মই ভাবিল তাই মানে কৈছিলে টিউশন মাস্টারনীজনে কৈছিলে যে যদি আপনি মানে স্কুল ছুটি হওয়ার পিছতে করে তেতিয়াও করিব পারে তো মই ভাবিল কি স্কুল ছুটি হওয়ার পিছত যদি মই তাতে নি পেলাই ভাত কিটা খুয়াই দিও তেতিয়াহলে আহি পেলাই চাৰে তিনিটা চাৰিটাত আহিব দুটাৰ পৰা যদি কৰে আহি পেলাই সি ডাইৰেক্ট শুব পাৰিব শুই পেলাই উঠি আকৌ আবেলি কিতাপ পঢ়িব পাৰিব তাৰপিছতে হৈয়ে যাব ধনিয়া পাত আছে মই ধনিয়া পাতখিনি দি দিম তাৰপিছত হৈ যাব এইখিনি ৰাখি দিওঁ মাছ এইটো হটকেছত ভাত ওলকবি মাছেৰে যে বনাইছিলোঁ সেইটো চব্জিটো লৈ লৈছোঁ ইয়াতে নেমু টেঙা জোল লৈছোঁ আৰু এয়া বৰা বনাই আছোঁ মৰমে খুব ভাল পায় এই বৰা তো হৈ গ'ল মোৰ এতিয়া এইখিনিও লৈ ল'ম অলপমান ঠাণ্ডা হ'লে তাৰপিছতে যামগৈ আকৌ মৰম এতিয়া এটা পঁয়ত্ৰিছ হ'ল অকণমান সময় মোবাইলটোকে খুচৰোঁ দিয়ক পিছত লগ পাম কিতাপ পঢ়া কিতাপ পঢ়া মুখখন যেতিয়া যাব তেতিয়া গম পাবা
আৰু ফুটাব গজনি এফালে ডলি মারি নেদিবা কোত মারি আছা মড ওই যাবা জুই জোটে জোটে পেলা নি দিবা এবার মই টুটা তিনটে একলগে হে তিনটা নি দিবা একলগ এ এ এ এ আবি আপন টুটা গা তিন ছ এক একলগ তিনটা কিও দিছা এক শট তিন তো ফুটা নাইছে মজা আতা বিড়ু মুখ দূরত রাখা এটাত দিলে গোটেকিটা ফুটিব মরম ও মরম স্টপ